জন্মগ্রহণ বিচার নাই তেলকে মাত্র আপোনালোক এই জয় মানে রাবণটো পুরিব জয় শ্রী রাম জয় শ্রী রাম জয় শ্রী রাম জয় কাচা দুব आज आम रावण बधत जी पा आज मोर विके डबुल मारिम मजा मजा लगे लगे। तो नमस्कार बन्धु बन्धुबान सकल की खबर आपनलोकर आशा करू आपनलोक सकले भाले खले आछे। तो गाइस आपन नतुन धम्माकेदार भिडियोते मय अनिमेष आपनलोक सकलके स्वागतम जानाइछो अहोमेर हन्दान नामर मोरे यूट्यूब चेनेल तो लै। तो भिडियो टाइटल आरो थंबनेल छै आपनलोके निश्चय धरिबा पारिसे जे आजे भिडियोतो की हरब की हर उपरत हब। तो आजि आपनलोक देखा आमार गाउर दसेरा तो সেইদিনা দেখাইছিলোঁ যে ৰাৱণ কেনেকৈ বনাই আছিল সেইখিনি আপোনালোকক দেখাইছিলোঁ। নিশ্চয় আপোনালোকে ভিডিঅ'টো চাইছে আৰু যদি ভিডিঅ'টো চোৱা নাই তেন্তে মই তলত লিংকটো দি দিছোঁ আপোনালোকে চাওক ভিডিঅ'টো। তো এইটো ভিডিঅ' মই দুৰ্গা পূজাৰ ওপৰত বনোৱা শেষৰটো ভিডিঅ' মানে ইয়াৰ পিছত দুৰ্গা পূজাৰ ওপৰত কোনো ভিডিঅ' নাহে মানে একদম ডাইৰেক্ট নেক্সট বছৰ আহিব। তো এতিয়া মানে দুৰ্গা পূজাৰ ওপৰত বেলেগ ভিডিঅ' নাহে আৰু লক্ষী পূজাৰ ওপৰত ভিডিঅ' বনাইছোঁ সেইটো আপোনালোকক ইডিট কৰি কিনে দেখাম এইটো ভিডিঅ'ৰ পিছত সেইটো ভিডিঅ' দি আছোঁ। তো এতিয়া দেৰি নকৰোঁ দশেৰা আপোনালোকক দেখাওঁ গোটেইখিনি ভিডিঅ' শেষ হ'লে চাই থাকক আপোনালোকৰ বহুত বেছি ভাল লাগিব। তো এতিয়া বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো গাইজ দুৰ্গা মা বিসৰ্জন দি আহিলোঁ এতিয়া যাই আছোঁ দশেৰা চাবলৈ। তো এতিয়া আপোনালোকক বলক মোৰ লগত তো একেলগে চাম দশেৰা। তো বলক এতিয়া যাই আছোঁ পুৰা আন্ধাৰ আন্ধাৰ ৰাতি তো যাই আছোঁ আপোনালোকক দেখাই আছোঁ। তো গাইজ এতিয়া আহি পেলাই আৰু আগৰ ফালে মানুহ চক হিচাপ মানুহ ওপৰ ওপৰত চাওকচোন মানুহ ঠিকে ভালো দেখা যায় চাই তো গাইজ এতিয়া পৰা ৰাৱণৰ ওচৰত আহিছোঁ। এইটো হৈছে ডাঙৰ ৰাৱণটো আৰু এইফালে দেখি মানুহ চাওক বাপৰে কেমেৰাত কেপচন কেপচন নহ'ব ইমান মানুহ হৈছে কি হ'ব এইটো কিনো এইটো কি কি এইটো ৰাৱণ এইটো ৰাৱণ ৰাৱণ চাবানা আজি ৰাৱণ ৰাৱণ পুতিটা চাবানা আজি তো এতিয়া আপোনালোকক দেখাই আছোঁ অলপ পিছত মানে ৰাৱণটো জ্বলাই দিব গোটেইখিনি দেখাই আছোঁ না। তো ৰাৱণটোতো আপোনালোকে আগৰ পৰা দেখিলে এতিয়া পিছৰ পৰা চাওক এই সেইবিলাক যে দেখিছে এইবিলাক চব এনেকৈ বোমাবিলাক চব ফিট কৰিছে আৰু অলপ পিছত মানে জ্বলাই দিব তো মানে কিবা এটা ভাল লাগিব আৰু। তো ৰাৱণটো আগৰ পৰা চবেই দেখিয়ে না আপোনালোকক মই আজি পিছৰ পৰা ৰাৱণ দেখাইছোঁ। তো আপোনালোকক ৰাৱণ বনোৱা ভিডিঅ'টোতো দেখাইছোঁ তো সেইটো ভিডিঅ' চোৱা নাই যদি মই আজি তলত লিংকটো দি দিম তো সেইটো ভিডিঅ'টো চাওক আৰু এইফালে আছে ৰাৱণটো ৰাৱণটোৰ বেক বেকফালে মানে কেনেহেন দেখি সেইখিনি দেখালোঁ চাওক এইফালে এনেকৈ চব এইবিলাক এনেকৈ মানে বোমাবিলাক চব ফিট কৰিছে তো অলপ পিছত জ্বলাই দিব তো আপোনালোকক দেখাই আছোঁ। মানে ৰাম ৰামৰ ধনুকাৰখন তো এই ধনুকাৰ ওপৰতে যাই কিনে পুৰা ৰাৱণৰ পৰা পেটত একদম পুৰা ফুটি যাব আৰু মানে ৰাৱণ পুৰি যাব। তো এইখনকে ধুনীয়াকৈ একদম লাইট দি কিনে পুৰা সজাইছে এইফালে দেখি পুৰা কেৰাচিন দি কিনে মানে অলপ পিছত জ্বলাই দিব তো আপোনালোকক গোটেইখিনি দেখাই আছোঁ তো চাই থাকক। বাপৰে মানুহ কিন্তু হৈছে দে ক'ব লাগিব মানে কেমেৰাটো কেপচাৰ কৰিব নোৱাৰি ইমান মানুহ হৈছে মানুহৰ ভিৰ চাওক একদম মানে চাওঁ অলপ মোবাইলটো ওপৰৰ ফালে দেখাই আছোঁ আপোনালোকক চাওক তো মানে মোবাইলত কেপচাৰ কৰিব নোৱাৰি ইমান বেছি মানুহ হৈছে তো হ'বই দিয়কচোন কাৰণ এটা নতুন এটা কনচেপ্ট মানে বহুত ছয় বছৰ ধৰি পালন কৰি আছে লাষ্ট দুই বছৰ কৰিব পৰা নাছিল সেইকাৰণে পুৰা মানুহৰ একদম এইবাৰ উৎসাহ বেছি বাঢ়ি গৈছে চাবৰ কাৰণে তো সেইকাৰণে ইমান বেছি মানুহ আহি আছে। তো বলক এতিয়া আপোনালোকক অলপ আগৰ পৰা ফাংচন দেখাওঁ এইফালে চিংগাৰে গীত গাই আছে তো অলপ আগৰ পৰা আপোনালোকক দেখাই আছোঁ।
মানে মানে নাচা নাচি হৈ থাকিব ৰব কিন্তু তাৰ আগত আপোনালোকে চাওকচোন মানে কিমান মানুহ হৈছে মানে আপোনালোকৰ চকু যিমান দূৰলৈ যায় সিমান দূৰলৈ আপোনালোকে মানে মানুহে দেখা হ'ব তো পুৰা লাখ লাখ মানুহ হৈছে তো সঁচাকৈ কিবা ভাল লাগে আৰু কিবা এটা ভাল লাগে ৰাৱণক জ্বলাই দিব তো অলপ আকবাৰ আপোনালোকক দেখাই আছো এইফালে চব ধনু কাৰবাৰ পুৰা ৰেডি কৰিছো এতিয়া মানে পুৰা জ্বলাই দিব ইফালে পুরা আটচ বাড়ি চক তো রাবণ কাকা তুই যার হেক কাম হেক আজি আমার রাবণ বধূ যিমান মহ আছে মোর বিয়া তাতকে ডাবল মারিম কে বলে তুমি মজা মজা এটু লাগে এটু লাগে এটু তো গাইস আগর ফালে ফাংশন চলি আছে আর আমি গটে জায়গা বইনে পপকর্ন খাই আছো এইফালে দে আর ইফালে রাবণর অস্থি কেনে অস্থি শর্ম কেনে গটে দেখাবে গটে রাবণ দে কোটি না গল তো গাইস রাবণ বুড়া হে নতুন ভিডিওতে মই লগ পাম তো বাই বাই।